উপস্থিত মোৰ ভণ্ডমান্য মা দেউতাসকল,
আর মোরও মন না, আমি যার পেটর পর সৃষ্টি হয়ে আইসিল মোর মামা আর তারে লগত মোর আজি মেরবিলর ঘোষণা করে আমি সেই প্রথম সকল সকলে মানে ধন্যবাদ দি পেলে মানে এটা কথা মানে করব বিচার তার মাজত মূল ভুল ভ্রান্তি হব পারে সকল ক্ষমা রাখব। কথাটো এনেকুৱা, মেইন কথাটো মেইন মেইন কথাবিলাক কৈ যাওঁ ন, মেইন কথা কব লাগে, বেলেগ কথা কইলে আমরা মোৰ দাদাই দুজনী প্ৰাকৃতিক বিয়া কৰিছে, আজি দুজনী প্ৰাকৃতিক বিয়া কৰি এই আজি এই সংসাৰৰ পৰা আজি বিয়া কৰি গুচি গ'ল। দুজন মহিলাক এনেই ভিতৰুৱা কৰি পেলাল, ইয়াত মাতোন আছে তেওঁৰ দুজন ভাইটি, নকলালো জিতেন আছে, তাৰ কাৰণে মই মৃতুৰসকলক সকলো অনুৰোধ কৰিছোঁ, মোৰ দাদাই মৰিলেও মোৰ দুটা নবৌ কাৰণে মৃতুৰসকলে কোনো চিন্তা কৰি ধাৰণা কৰিব নালাগে। মই য'তে থাকক, দিল্লীত থাকক, গুৱাহাটীত থাকক, নাই জোনাইত থাকক, সকলো দায়িত্ব মই গ্ৰহণ কৰিছোঁ, তাৰ লগতে মোৰ ভাইটিকো গ্ৰহণ কৰিবলৈ কৈছোঁ। যদি আমি দুইজন চম্ভাল কৰিব নোৱাৰোঁ, আকৌ পুনৰ পাতলি মিতিৰসকলক আমি জনাই পেলাই আমি আকৌ নেক্সটবাৰ যাওঁ সোণাম দিয়া, আমি যদি চম্ভালিব নোৱাৰোঁ সকলোৱে মিলি পেলাই মোৰ পা পৰিয়ালৰ পৰা গোটেই এই কথাটো সিদ্ধান্ত ল'বৰ কাৰণে মই সকলো মোৰ শিশুৰ পালনৰ পৰা মই সুধিব নোৱাৰোঁ। মই ইমানলৈকে কৈ পেলাই মই অলপ এতিয়া মোৰ দুটা ল'ৰা আছে, ইহঁতৰ কথাবিলাক আপোনালোকে এইফালে পৰা কওক সৰুজনৰ পৰা, কাৰণ তেওঁ ওচৰত আছেতো। ইয়াত কিটো আছে, দাদায়ে বা পৰিয়ালে যিটো দায়িত্ব ল'লেই, কিন্তু দায়িত্ব যিটো ধৰণে বহন কৰিছে সেই দায়িত্ব মতে ময়ো আছোঁ, আৰু মই আছোঁ আৰু চোৱা চিতাটো। চোৱা চিতা মানে ধৰক বেমাৰ আজাৰ হ'ব, বিপদ আপদ হ'ব, সেইবোৰ চোৱা চিতা কৰিবনে নাই? এতিয়া দাদাই খোৱা বোৱা বা কাপোৰ কানি বা জ্ঞাতিৰ আগত যিটো চুক্তি ল'লে সেইটোতো দায়িত্ব ময়ে পালন কৰিব লাগিব, আৰু এই দায়িত্বটো আৰু মই গ্ৰহণ কৰিম বুলি মই গ্ৰহণ কৰিছোঁ আৰু। ঠিক আছে, ধন্যবাদ। এতিয়া ভাস্কৰৰ ফালৰ পৰা ক, ভাস্কৰে কি ভাবিছ? মেংকিটিছে পাক তাত পায় দেউতা নাথাকিলেও মই আছো, আৰু মা দুজনীৰ সম্পূৰ্ণ দায়িত্ব পালন কৰিছোঁ, আৰু মা দুজনীক মই অতি নম্ৰ আগলৈ দায়িত্ব বহন কৰিম, যদি মই চম্ভালিব নোৱাৰোঁ আপোনালোকক জনাম। বোৱাৰী দুজনী ক'ত আছে, মাতি দেচোন, সিহঁতৰ পৰা স্পষ্টীকৰণ ল'ব লাগিব, কাৰণ সিহঁতিয়ে লালন পালন কৰিব। হয়, ল'ৰা দুটাই, ল'ৰা আৰু পৰিয়াল সিহঁতৰ যিমান আছে, মাক বাপেক পৰিয়াল সকলোৱে মানে পোহপালন দিম বুলি কৈছে দুজনীকে। এতিয়া কথা হ'ল কি, তহঁতি বোৱাৰী হিচাপত দুজনীকে ভালকৈ লালন পালন কৰিব পাৰিবি নে নাই, সেইটো কথা ক'ব লাগে আমাক, ৰাইজৰ আগত স্পষ্টীকৰণ দিয়ক। কাৰণ কিয়নো বোৱাৰীবিলাকে মেইন হয় প্ৰধান, ঘৰবিলাক সিহঁতিহে পৰিচালনা কৰে, সুখ দুখত নতুবা আকৌ গালি গোলাচ দি তিৰস্কাৰ কৰিবি বা গালি গোলাচ দি তিৰস্কাৰ কৰি খেদিবি বা, নহয় জানো, সেইবোৰ ৰাইজৰ আগত স্পষ্টীকৰণ দিব লাগিব। পুহিব পাৰিবি নে নাই, নোৱাৰ যদি ডাইৰেক্ট কওঁ মতাবিলাকে।
মাতা বিলাকৰ কথা বাদ দে, নিজৰ কথা কওঁ। তুমি কোৱা নিজৰ স্বজ্ঞানেৰে ক'ব লাগে। আগৰটো বেলেগ কথা, এতিয়া মৃত্যুৰ আগত কথা আছিলে, তেতিয়া নাচালো, এতিয়াৰ কথাটো বেলেগ। ভৱিষ্যতে সদায় চায়ে আছো আৰু চায়ে থাকিম বুলিয়ে ভাবিছো, আৰু চাই থকা কি আৰু, লগতে এনেই থকা নিচিনাই হৈ আছে। এনেই ঘৰকেইটাই বেলেগ, প্ৰতিটো কাম কাজ প্ৰতিটো কৰ্মত আমি একে ঘৰতে একেটা হেৰিতে এটা ৰীতিতে কৰি আছো, বেলেগকে কৰা নাই। কেতিয়াবা বেমাৰ পৰি থাকিব, তাত থকাটোহে হৈছে, আমি বেমাৰত পৰি থাকিব কেতিয়াবা, শুনি লোৱা, কেতিয়াবা বেমাৰত সিহঁতি পৰি থাকিব পাৰে ন, সেই সময়ত আহি চোৱা চিতা কৰিবা নাই, ঔষধ পাতিৰ পৰা ধৰি অন্যান্য কাম কাজৰ পৰা ধৰি কাপোৰ কানি ধোৱা মেলাৰ পৰা ধৰি সেইবোৰ। অঁ ঠিক আছে তেতিয়া, নহয় জানো।